आज बीजेपी राज्य मुख्य कार्यालय बीजेपी दल के उपभनेत्री तथा गुवाहाटी सांसद विजया चक्रवर्ती एन संबद मेल आयोजन कर संबद मेल सांसदग कहे गुवाहाटीक एतिया महानगर बुली कब नारी एखन महानगर नहय महासमुद्रहे तेउ आरु कहे गुवाहाटीत निकाशी करार कारणे एखन ड्रेन नाय एतिया गुवाहाटीर माजेदि ए पानी गई थाके आरु गुटे गुवाहाटीर जनसाधारणर ऊपर एक भयंकर दुर्योग हिसाबे परिगणित होइसे विभिन्न पहाड़ इत्यादि ऊपर नामी आहे बा जेबिलाक स्वाभाविक जेतु बरखन होय ए पानीखिनि ओलाय जाबलै उपयुक्त ड्रेन नथका कारणे मानुहर घर रास्ता एबिलाके ए पानीबिलाके ड्रेन हिसाबे लय लिस अर्थात घरे रास्ता चारिफाले पानी भर्ती हो गए जीवन ड्रेन गुवाहाटीत आसे सही ड्रेनबिल मिस्त्री बन से ड्रेन बनबे एट प्लेन करे कौनबाक बरखुण पानी जा कौनबाक मानने विभिन्न धरण जब शिल बाली नामी सभी के पड़े और जीवन द माटित पानी आसे पानी तो ड्रेनर संलग्न के বিজেপি দলৰ আংখতগৰাকে কয় যে বানপানী মুক্তৰ কাৰণে কিবা কৰিব পাৰিনে নাই এই সম্পৰ্কে তেওঁ কয় মই জিকাৰ পিছৰ পৰা মই এইবিলাক আলোচনা কৰিছোঁ ইতিমধ্যে আইআইটি লগত আলোচনা কৰিছোঁ ৱাটাৰ ৰিচৰ্চ যিটো বিভাগ আছে তেওঁৰ লগত আলোচনা কৰিছোঁ আমাৰ বিভাগীয় ইঞ্জিনিয়াৰসকলৰ লগত আলোচনা কৰিছোঁ যিটো টেৰি নামৰ যিটো প্ৰতিষ্ঠান তেওঁলোকে এই সম্পৰ্কত ৰিচাৰ্চ কৰি আছে বিভিন্ন স্কিমো তৈয়াৰ কৰিছিলে চৰকাৰকো দিছিলে চৰকাৰে কি কৰিলে নাজানো বিভিন্ন ধৰণৰ মই আলোচনা কৰি আছোঁ আজি মই ৰাতিপুৱা আমাৰ কেন্দ্ৰীয় আৰ্বান ডেভেলপমেণ্ট মিনিষ্টাৰ চহৰ উন্নয়ন মন্ত্ৰী ভেংকায়া নাইডুৰ লগত কথা পাতিলোঁ আৰু ভেংকায়া নাইডুৱে মোক ক'লে মই যেতিয়া ক'লোঁ যে গুৱাহাটীত কৃত্ৰিম বানত গুৱাহাটী গোটেই ডুবি আছে গুৱাহাটী এতিয়া মহাসাগৰ হৈছে আৰু ভূমিস্খলন হৈছে চাৰিওফালে পাহাৰৰ আৰু বানপানী আৰু ভূমিস্খলনৰ ফলস্বৰূপে বাৰজন লোকৰ মৃত্যু হৈছে আপুনি কি কয় আৰু ৰাইজক মই কি ক'ম তেতিয়া ক'লে যে তুমি ৰাইজক কোৱা এই বিষয়ে মই সম্পূৰ্ণ খৰকটীয়াভাৱে ব্যৱস্থা গ্ৰহণ কৰিম দপ্তৰৰ ফালৰ পৰা কেন্দ্ৰীয় কেন্দ্ৰীয় মন্ত্ৰী হিচাপে তেখেতে ব্যৱস্থা গ্ৰহণ কৰিব আৰু প্ৰাইম মিনিষ্টাৰৰ লগতো আলোচনা কৰিব দুয়োজন একেলগে আছে আৰু গুৱাহাটীৰ বানপানী সমস্যা যাতে এবছৰ ডেৰ বছৰৰ ভিতৰত সম্পূৰ্ণ শেষ হয় এই সমস্যাটো একেবাৰে নাইকিয়া হয় তাৰ ব্যৱস্থা গ্ৰহণ হ'ব আৰু চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা টকা পইচা যি লাগে সেইখিনি তেওঁলোকে আনি তেওঁলোকে নিজৰ ববীয়াকৈ এই বিষয়ে চেষ্টা কৰে যে মই ডেৰ বছৰ বুলি ভাবিছোঁ তথাপিও দুবছৰ লৈছোঁ দুবছৰৰ পিছত এইখিনি সমাধান কৰিম এইকাৰণে আমি পানী অহা যিবিলাক ৰাস্তা ইতিমধ্যে জিঅ' ছাৰ্ভে কৰাইছোঁ তাৰমানে কোনবিলাকেদি পানী বৈ আহে জিঅ' ছাৰ্ভে যিটো বুলি কয় মানে জিঅ'লজিকেল ছাৰ্ভে য'ত পৰা পানী অহা যিবিলাক শ্লোক সেইবিলাক আনি চেনেলাইজ কৰি পাহাৰৰ তলেদি ড্ৰেইন কৰাৰ ব্যৱস্থা কৰি সেই ড্ৰেইনেদি আমি মানে টানেল কৰি পেলাই দিব খুজিছোঁ এতিয়া ভৰলুখন ঠেক হৈ গৈছে বহুত ঠাইত ভৰলু ঠেক বহুত ঠাইত ভৰলু মানে মানুহে মানে তাত ঘৰ দুৱাৰ সাজি চপাই পেলাইছে গতিকে ভৰলুখন কিছু ঠাইত আমি বহল কৰাৰ ব্যৱস্থা আমি কৰাৰ লগতে এতিয়া যিখন ভৰলুৰ দেৱাল মানে ৱাল দিছে যোৱাকালি মই দেখিছোঁ থিয় হৈ চাই আছোঁ ৰাজগড় ৰোডত যিবিলাক ৱাল আছে তাত ভৰলুৰ ওপৰতে তাৰ ৱালৰ ওপৰতেই পানী গৈছে গতিকে ভৰলুখন আৰু খান্দিব লাগিব আৰু চাফা কৰিব লাগিব ৱাল ওখ কৰিব লাগিব আৰু ক্লিয়াৰ কৰিব লাগিব ক্লিয়াৰ কৰিব লাগিব ৰাইজে সহযোগ কৰিবই লাগিব দুই নম্বৰ কথা ভৰলুখন আমাৰ নেচাৰেল ড্ৰেইন কিন্তু তাৰ লগত ভৰলুৰ সমান্তৰালভাৱে কিছু ড্ৰেইন মানে য'ত ভৰলুৰ বৃষ্টিখন আছে তাৰ কাষেদি আমি বোৱাই নি আমি আগত পাণ্ডুৰ ওচৰত আমি পেলোৱাৰ কথা চিন্তা কৰিছোঁ যিটো নেচাৰেল ড্ৰেইন আছে ভৰলু যিখন আমি নেচাৰেল ড্ৰেইন বুলি কওঁ তাত ব্ৰহ্মপুত্ৰত পৰে ব্ৰহ্মপুত্ৰৰ পানী যেতিয়া বেছি হয় স্লুইচ গেট বন্ধ কৰি দিয়াৰ লগে লগে পানী মানুহৰ ঘৰে দুৱাৰে সোমায় সেইকাৰণে অল্টাৰনেট গভীৰ ড্ৰেইন কৰি সেই পানীখিনি আমি আগলৈ নি কাৰণ আগত ব্ৰহ্মপুত্ৰখন মানে নাম অলপ চাপৰ সেই ব্ৰহ্মপুত্ৰখনত পেলোৱাৰ আমি ব্যৱস্থা কৰিম গুৱাহাটীৰ বিভিন্ন পাহাৰৰ মাটি কাটি ঘৰ বনায় এই বিষয়ে ফৰেষ্ট ডিপাৰ্টমেণ্টে একো নেদেখা হৈ আছে গতিকে ই এক প্ৰধান বিষয় গুৱাহাটীৰ বানৰ কাৰণে এই বুলি তেওঁ কয় গুৱাহাটীৰ বিভিন্ন পাহাৰৰ পৰা পানী নামি আহে পাহাৰ খনন হৈছে বিভিন্ন ঠাইত পাহাৰ খান্দিছে ফৰেষ্ট ডিপাৰ্টমেণ্টে কি কৰিছে নাজানো তেখেতসকলে চকু মুদি থাকে আৰু মানুহেও য'তে ত'তে ঘৰ সজা কাৰণে ঘৰ সাজিছে মাটি দমাই থৈ দিয়ে পাহাৰৰ
মানে পানীৰ লগত মাটিখিনিও সমানে গুচি আহি যিজত আছে ড্ৰেইন ইত্যাদি সেইখিনিও একেবাৰে নাইকিয়া কৰি পেলায়। যোৱা কেইদিন পূৰ্বে বিদেশ মন্ত্ৰী সুষমা স্বৰাজে বাংলাদেশৰ লগত যি ভিছা সম্বন্ধে কথা পাতিলে সেই সম্পৰ্কে আংশত বিজয় চক্ৰৱৰ্তীয়ে কয়, ভাৰতবৰ্ষত বাংলাদেশী সোমাবৰ কাৰণে ভিছা ছিষ্টেমটো আছেই, মানে ভিছা নোহোৱাকৈ বিনা ভিছাত কেতিয়াও অসমত সোমাবলৈ সন্মতি দিব দিয়া নহয় বা ভাৰতত বাংলাদেশীক সোমাবলৈ দিয়া নহয়, এই কথাটো স্পষ্ট। এইটো সম্পূৰ্ণ দায়িত্ব লৈ মই এই কথাটো আপোনালোকক কৈছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।